Actually, first day, I have videos like this. So, this is a good recipe. I have a modification to this. I have an extended to this. So, here I have a comb. This is a comb. I have a mood exam offer. So, I have a side follow views to this.
খুবেই পছন্দ হৈছিলে কিন্তু প্ৰাইচবিলাক যে বহুত বেছি হাই আছিলে আমি ৰাতিপুৱা যেহেতু ব্ৰেকফাষ্ট কৰা আৰু আবেলি হ'ল হৈ এতিয়া তো আমি ৰাস্তাতে এখন NH37খন পালোঁ তাতে সোমালোঁ আৰু ইণ্টেৰিয়ৰটো খুবেই বেছি ধুনীয়া তো আজিৰ ব্লগটো মই ইমানতে সামৰিছোঁ যদি আপোনালোকে এতিয়ালৈকে চাই আছে তেনে বহুত বহুত ধন্যবাদ আৰু যদি আপোনালোকৰ ব্লগটো ভাল লাগিলে তেনে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব তেনে আজিলৈ আহিছোঁ বাই।